কেমেৰাটো ধৰা না অলপ ধৰ কেমেৰাটো ধৰ ধৰচোন ধৰ ধৰ এই আছা কস্তুৰী কৈছে কেমেৰা ধৰিবলৈ ধৰ ধৰ ধৰা না কেমেৰাটো আৰে অ কস্তুৰী মোৰ কেমেৰা ধৰা নাই মায়ে এইটো ল ধৰা না কেমেৰাটো ধৰা না ধৰা না কেমেৰাটো ধৰা না কি হ'ল অঁ অঁ মায়ে নধৰে কেমেৰাটো কেমেৰাটো ধৰা নাই কেমেৰাটো ধৰা নাচু এই ধৰা না কেমেৰাটো জল্দি আৰে দেৰি হৈ আছে কেমেৰাটো ধৰ না ধৰচোন ধৰ জলদি ধৰ ইচৰা ছোৱালীজনী বৰ সাংঘাতিক আহিছে নোখোৱাকে একোৱে নাখাই এইফালে ইচৰাম বা বেবি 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 মজা লাগিছে কেমেৰা ধৰ কেমেৰা ধৰণে ধৰ ন জল্দি কেমেৰা ধৰিলে মই তই ধৰাই থাকিম ধৰ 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 অ ঘূৰা ঘূৰা আজি মানে এইফালে চাওক এইফালে চাওক ধামাকাল এটা বঢ়িয়া বস্তু মই অনলাইনৰ পৰা অৰ্ডাৰ দি থৈ দিছিলোঁ আজি দহ পোন্ধৰ দিন হৈ গ'ল ঘৰতে পৰি আছিলে মই আনবক্সিং কৰিবলৈ পাহৰি গৈছিলোঁ মনত পৰিলোঁ আজি ৰাতিপুৱাই ভাবিলোঁ আনবক্সিঙো কৰোঁ আৰু আজি ৰাতিটো কটাওঁ এই বস্তুটোৰ পৰা গৰম পাইছে কি হয় নিশ্চয় কটাৰী আন আহি গ'ল কটাৰী মানে চুৰি এতিয়া মই ধুনীয়াকৈ কাটি মালটো উলিয়াই দিওঁ নহয় জানো এই বেছি ডাঙৰ বহুত ডাঙৰ হ'ব যে লাগিছিলে কিন্তু ডাঙৰ নহয় দেখোন আৰ্মি কালাৰৰ এটা টেণ্ট মই অৰ্ডাৰ দিছিলোঁ ৰাতি ক'ৰবাত ক'ৰবাত কেম্পিং কৰিবৰ কাৰণে আৰু ফাইনেলি আহি গ'ল যেতিয়া এতিয়া বাহিৰত খোলোগৈ বলক আজি মই ঘৰত নাথাকোঁ ঘৰৰ বাহিৰত থাকিম এই টেণ্টটো চাওঁচোন বাৰু খুলি চাওঁ কিনো আছে ভিতৰত চেণ্ডেল খুলিছোঁ বঢ়িয়াকৈ আৰু খুলি দিয়াৰ পাছত কি কিনো ওলাই চাওঁচোন বাৰু বহুত দিনৰ পৰা কিনিম কিনিম ভাবি আছিলোঁ সকলো পূৰণ হ'ল বাৰু দেই এয়া বেগটো এয়া উলিয়াই পেলাই দিলোঁ তলত আকৌ দৰকাৰ হ'ব বাৰু তাৰপিছত এয়া লাঠি কেইটামান ওলাইছে লাঠি কেইডালমান ওলাইছে মজাকৈ আৰু এইবিলাক কি হুক চোক কিবা কিবি ওলাইছে দৰকাৰ হ'ব চাগে পিছতে গম পাম এয়া আৰ্মি কালাৰৰ দিছোঁ বহুত ভাল হ'ব জংঘলে মংগলে থাকিবলৈ নহয় জানো এইখিনি তাই ঘপককৈ আহি পেলাই বিশ্ব বিহুত নেদেখা হৈ গ'লো বাৰু ব্যস্ত ব্যস্ত পুৰা টকা কমাইছে মানে দেই টকা কমাই নাই কাম কৰিলো এইয়া আৰু লগতে বিহুৰ পিঠা চিঠা যি যি আছিলে মানে একদম শেহতীয়াকৈ সেইবোৰ দিলোঁ তাৰপাছত আজি বোলো থাকি যা মোৰ লগতে অকলে অকলে আছো মই মোৰ পাই নাই কাইলৈ আকৌ ৰাতিপুৱা কাম আছে অহা মুস্কিল হৈ গ'ল এতিয়া কেনেকৈ বাৰু মই ফিটিং কৰোঁ জীৱনত ফিটিং কৰি পোৱা নাই এইকোপা ওলালো হ'ল লাঠি দুটা ওলাইছে কিন্তু এতিয়া ফিটিং কৰোঁ কেনেকৈ পেকেটটোত চালে গম পাম নেকি বাৰু ঠে তেনেকৈ একোচোন একো দিয়া নাই দেখোন ইয়াত চাবলৈ ইয়াত একোৱেই নাইচোন পেকেটটোত ফিটিং কৰোঁ কেনেকৈ এতিয়া সম্পূৰ্ণ বাৰ মিনিট লাগিলে অ ইমান দেৰি লাগিলে মানে ফিটিং কৰোঁতে কৰোঁতে নাজানো আৰু সেইকাৰণে টাইম লাগিলে অলপ আৰু চাই লওক বঢ়িয়াকৈ আৰ্মি ৰঙৰ হয় তাৰপিছত এক চক্কৰ ঘূৰাই দেখাই দিছোঁ দুজন শুব পৰা কেপাচিটি আছে বেছি দামো নহয় কিমান দাম হয় মই কৈ আছোঁ বাৰু কিমান দাম লৈছে ভিতৰত মানে এনেকুৱা ধৰণৰ সেয়া চাবলৈ পাৰে এতিয়া বঢ়িয়াকৈ মই কম্বল চম্বল লৈ মজাকৈ শুবলৈ পাৰিম আৰু হেই উঠ ব'ল শুংগৈ ব'ল নাই মা মই মা মাক মাক লৈ যাম মই বাহিৰত শুমগৈ আকৌ তুমি যাবা আকৌ ব'লা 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 আহা আহ মাক লৈ যাম দেই আজি মানে মই এইটো কাম কৰিম বুলি ভাবিছোঁ বাহিৰতে বনাম বাহিৰতে খাম আৰু একজনী ডাঙৰ এক ছটা মাছ কিনি আনি থৈ দিছোঁ ইয়াতে বনাম খাম ইয়াতে শুম বুলি ভাবিছোঁ মাকক জীয়েকক মাতিছিল মাতিছিলোঁ কিন্তু নাহিলে হ'লেও কস্তিক মই উঠাই আনিম তাই দেখাৰ লগে লগে খুব ভাল পাব বাৰু খেলিবলগীয়া ইটিং কৰা হৈ গ'ল কিন্তু এটা বস্তু থাকি গৈছিল এই মালটো সেইকেইটা মই এতিয়া এনেকৈ উলিয়াই লৈছোঁ এই বস্তুকেইটা মানে ক'ত সুমিয়াই জানেনে বাৰু জনাসকলে বাৰু জানে কিন্তু নজনাসকলক দেখাই দিছোঁ ইয়াত মানে সুমিয়াই দিয়ে ইয়াত মজাকৈ সুমিয়াই এনেকৈ খুচি দিয়ে যাতে বতাহ চতাহ আহিলে উৰি নাযায় টেনটো আৰু ভিতৰত চাওক কি কি লগাই লৈছোঁ মই এয়া চাওক এখন লেপ লগাই দিছোঁ লগতে এখন বিচনা চাদৰ বঢ়িয়াকৈ আৰ্মি কালাৰৰে হয় বুলি ক'লে ভুল নহ'ব লগতে কম্বল এখন আছে চকু নিমেলিবা দেই দেই ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট নাইন টেন খুলি দিয়া ভাল লাগিছে ভাল লাগিছে থাকিবা ইয়াত দুইজন থাকিম ন য়েছ য়েছ অ তোমাকে মই যাত্ৰা কৰিব দিছোঁ যোৱা ৱা মজা ধুনীয়া ঘৰ ন ৱা এবাৰ ঘূৰি দিয়া ৱাও কষ্ট কিন্তু একদম বহুত ফুৰ্তি পাইছে দেই ৱা কমবাল লোৱা কম্বল লোৱা ৱা এতিয়া আমি মাছ মৰি খাম ন এতিয়া মই খৰি চৰি পুতলাই নিলো চাওক মানে এতিয়া খৰি চৰি জ্বলাই জুই জুই জ্বলাই ইয়াতে ৰন্ধা বঢ়াতো কৰিম বাকী এইফালে মাকো আহি গল যি যি মজা পাইছে বা নাহো বুলি কয় এতিয়া আহিছে এতিয়া আহিছে কুনীয়াকে শুই থাকা দেই ভাল ছোৱালী দেই ধুনীয়াকে শুই থাকা আমাৰ জুই জ্বলি গৈছে আৰু পানী ঢালি দিলো বাপ পেকে আজি ভাতটো মানে ঘৰৰ ভিতৰতে বনোৱা হৈছে আৰু চব্জিখিনি বাহিৰত বনাম মই আৰু কি কি আইটেম বনাম মই আপোনালোকক দেখুৱাই থাকিম এইফালে চাওক পানী গৰম হৈ গৈছে পানীখিনি মানে কিবা কিবি পৰিলে সেইকাৰণে অলপমান লেতেৰা ফেতেৰা দেখিছে আপোনালোকে এইখিনি হৈছে তৰকাৰী এইখিনি হৈছে লফা শাক লগতে আলু এটা আছে বিলাহী এটা আছে মই এনেকেই দি দিম একদম অ কস্তৰি কি কৰিছানো পৰিবা ওলচা অঁ এনেকেই দি দিম আজি একদম দীঘলে দীঘলে দি দিম মজাকে খাই বহুত ভাল পাওঁ এই বস্তুটো বহুত খাই ভাল পাওঁ মই একদম পিছল পিছল বহুত মজা লাগে মানে বঢ়িয়া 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 ছোৱালীজনী বৰ দুষ্ট কৰি আছে দেই তুমি ইয়াত ঠাণ্ডাত ক'ত আহিছা হা ৰেচ এইয়া জ্বলিব দূৰলৈ যোৱা দূৰলৈ যোৱা দূৰলৈ যোৱা দূৰলৈ যোৱা আৰু এয়া চাওক মটৰ মটৰ দি দিছো মই ইয়াত বঢ়িয়াকৈ লগতে ধুনীয়াকৈ নিমখ অকণমানো দি দিওঁ আমাৰ মানে ডাঙৰ প্ৰ প্ৰব্লেম এটা হৈ আছে আজি জুইকুৰা নুমাৰি নুমাৰি যায় কাৰণ খৰিখিনি কেঁচা মানে বৰষুণ দিলে অলপ আজি ৰাতিপুৱা তোমাৰ চপৰযোৰ কিন্তু বহুত ভাল লাগিছে মোক দেই দিবা নেকি দিবা এতিয়া মই আদা ৰচুন জলকীয়া এনেকৈ লৈ লৈছোঁ খুন্দুনাটোত তাৰপিছত এনেকৈ খুন্দিম খুন্দি গুৰি কৰাৰ পাছত ইয়াত মানে লগাই দিম ঢেল পোঙা দিলে এজনীয়ে ঢেল পোঙা দিলে কস্তুৰি মায়েচোন ঢেলপোঙা দিলে হা মায়েচোন ঢেলপোঙা দিলে কি হ'ব এনেকুৱা হ'লে কি হ'ব পোক আছে কি ভিতৰত পোক আছে নেকি কষ্টুৰিয়ে মানে ভিতৰত নাথাকে বাহিৰতে কৈ আছে বাহিৰতে উঠাই দিয়া মাক উঠাই দিয়া মোৰ খৰিকা খৰিকা বনাইছে ঐ বা তাইও হেনো মাছ পুৰিব খৰিকা বনাই দুখ পাব কৈছো নহয় দুখ পাবা দিয়া কটাৰীখন দিয়া দিয়া হ'ব দেই আমি একেলগে মাছ পুৰিব ন তুমি বনাব নালাগে দেই এই ঈদটো হৈছে মাছ আজি এই মাছটোকে মানে পুৰি খাম আৰু মই মাছটো এতিয়া কস্তৰিক দেখাম কস্তৰিয়েকচন কি হয় চাব দেই কষ্টৰী মাছ চাবাটো কোৱা খাবা নাই তুমি কেনেকৈ খাবা তুমি নুচুবা এতিয়া চিচিয়াব তোমাৰ হাতখন মই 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 চাফা কৰিম দেই দেই এতিয়া ধুনীয়াকৈ চাফা কৰিব পৰিম দেই নুচুবা চিচিব হাতখন চিচি পানীত থাকে হয় নাই অঁ মাছ কেনেকৈ ধৰে মাছ কেনেকৈ ধৰে এতিয়া মই মাছটোৰ বাকলি গুচাই আছোঁ যিহেতু পুৰিম মাছটো সেইকাৰণে বাকলিটো গুচাই লৈছোঁ বাকীখিনি কি হয় দেখা যাব একদম চক চককৈ কষ্টুৰে মানে চুম চুম কৰি আছে মোৰ চুবলৈ দিয়া নাই কিয়নো চুব লাগে গোন্ধা মই হাতখন তাই মানে খুব চুবলৈ ইচ্ছা তাইৰ মাছটো কিন্তু মই চুবলৈ দিয়া নাই চায়ে সান্তনা ল'বলৈ দিছোঁ আৰু ডাঙৰে আছে ন মাছটো হয়নে মাছটো ধুনীয়াকৈ কাটি বাচি পেটু চেটটো উলিয়াই লৈ আনিলোঁ আৰু খৰিকা জালত ভৰাই দিলোঁ আৰু মাজে মাজে অলপ অলপ ফালি ফালি দিছোঁ তাৰপাছত এতিয়া পুৰিম মানে পোৰাৰ আগতে এনেই নিমখটো লগাই দিছোঁ আৰু সানা একদম ধুনীয়াকৈ এনেকৈ ধুনীয়াকৈ নিমখটো লগাই দিছোঁ সানি দিছোঁ তাৰপাছত এই এই চব্জিখিনি সিজিলেই তাৰপিছত এতিয়া মই মাছটো পুৰিম মাছটো পোৱাৰ পাছত ধুনীয়াকৈ পিটিকা বনাই দবাই দিম হা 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 এই আজি মানে এই টেনটো একদম পথাৰৰ মাজত ক'ৰবাত থকাৰ কথা আছিলে বৰ্মনৰ লগত কিন্তু সি নাহোঁ বুলি ক'লে আৰু বৰষুণো দিলে আচলতে সি বৰষুণ দিয়াৰ কাৰণে নাহিলে আৰু বৰষুণ দিও আছিলে বাৰু সেইকাৰণে মানে ঘৰৰ চোতালতে লগাই দিলোঁ বাপেকে আৰু যিয়ে নহওক এতিয়া মোৰ ৰেডি সেয়া চাওক মাছ বাকী এইবিলাক মা মছলা আছে মজাকে এতিয়া চাটনি কৰিম আৰু খাম কিয় আচলতে তাই কস্তৰিক ভাত ভাত খুৱাইছিলে তেতিয়া মানে তাইও ভাত খাই ললে আৰু মই কস্তুৰি বহুত খাম খাম খুৱাইছিলে যে মাছ সেইকাৰণে মই মাছ অলপ দিছো মানে এতিয়া কাঁইট গুচাই গুচাই কস্তুৰিক খুৱাই আছে আৰু এয়া হৈছে আজি খানাটো চাওক মাছৰ পিটিকা তাৰপিছত এয়া বইল তৰকাৰী কেতিয়াবা কেতিয়াবা মানে টেনবোৰ লাগে দৰকাৰ হয় সেইকাৰণে অৰ্ডাৰ দি থৈ দিছোঁ আৰু বেছি দাম লোৱা নাছিলে এঘাৰশ টকাতে মই কিনিছোঁ আৰু আমি ৰিজৰ্টবিলাকত গ'লে যেতিয়া এনেকৈ টেন দিয়ে থাকিবলৈ কাৰণে সেই টেনবোৰৰ কোৱালিটিবোৰ অলপ ভাল থাকে কিন্তু এখন ইমান এটা কোৱালিটি ভাল নহয় অলপ পাতলামৰীয়া এঘাৰশ টকাহে আৰু ক'তনো ভাল হ'ব হ'লেও লৈ থৈছোঁ কেতিয়াবা কেতিয়াবা দৰকাৰ হ'ব আৰু টেষ্ট কৰিছোঁ কেনেকুৱা হৈছেনো চালিয়া হৈছে এই বইল তৰকাৰখিনি বহুত মজা হৈছে আর মাছ হৈছে একদম ফার্স্ট ক্লাস খালো বলো আরনো এটা কিনো কাম হুব হে লাগে নয় জানো একদম আঠ চাঠো মারি দিল আঠ মানে কি আর এন তেন মারি দিল মজাকে হে লাগে আর কাপড় লৈ লো অকলে অকলে মাকে জেকে গুচি গ'ল ভিতৰলে ঠাণ্ডা লাগিছে বুলি এতিয়া ময়ে শুম আৰু এনেকৈ ঠাণ্ডা অলপ লাগিবও পাৰে কাৰণ বাহিৰত তিঁয় চিঞৰ পৰি থাকেতো একো নাই চাওঁচোন কেনেকুৱা অভিজ্ঞতা হয় টো টোপনি গ'লোঁ ডাইৰেক্ট ৰাতিপুৱাই সাৰ পাইছোঁ আৰু সেইফালে চাওক পোহৰ হৈ গ'ল পূৰা গৰম লাগিছে বাহিৰত মানে অলপ ৰ'দ ৰ'দ হৈ আছে যে গৰম ভাৱ মানে ভিতৰত হৈ গৈছে তেতিয়াহ'লে খুলিব লাগিব এই ৰাতিপুৱা হৈ গ'ল কি কৰিম আৰু তাম হ'লোঁ কিন্তু দেই মিছাকৈ লাভ নাই ৰাতি এটা বজাত যিহেতু শুইছিলোঁ সেইকাৰণে মানে এই চেণ্ডাল নোখোলা হৈছে দেখোন ওহ ৰ'দ দিলে ভাল আছিলে কাপোৰ কেইটামান শুকাবলগীয়া আছিলে ৰ'দটোৱে নিদিয়ে ন এতিয়া মাইকত কোনে নাই বাৰু শুৱে এনেকৈ গৰছ চোতালতে টেন লগাই মই শু আহ ভাল লাগিলে বাৰু দেই আৰু আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিম লগ পাম বেলেগ এটা ভিডিঅ'ত আৰু শেষত এটা কথা ক'বলৈ বিচাৰিছোঁ আজিয়ে আজি মই গৈ আছোঁ অসমৰ পৰা বহু দূৰলৈ বুলি ফ্লাইটত উঠি যাম আজি মানে ঘৰৰ পৰা গুৱাহাটীলৈকে যাম ট্ৰেইনত আৰু ট্ৰেইনৰ পৰা ফ্লাইট ল'ম ক'ত যাম কি কথা আপোনালোকে নেক্সট ভিডিঅ'বোৰ চাই থাকিলে গম পাব বাই বাই